ราเมปาติติโมหิสาอติโตเรมอรามิกไอนาติจานุเนคิสาพอรู้ว่าป้าเสียอาป้าแกนักวันบอกว่าน่าเกณฑ์นั่งมาเบียร์คนไม่เนี่ยไอ้บุตรเบียร์เกณฑ์นั่งมาเบียร์อะอาพัดคนมันหัวเสียพัดคนมันหัวเสียพัดกันตุ๊เตียเป็นโลกันโลกันহৰতে কুছত লৈ ডাঙৰ কৰা হিহঁতক নমস্কাৰ স্বাগতম জনাইছোঁ অনুপম বিতুপন সামাজিক প্ৰচাৰ মাধ্যমলৈ অনুপম বিতুপনৰ বিতুপনৰ আজি শুভ বিবাহ মানে আমাৰ আজি শুভ বিবাহ এই শুভ বিবাহৰ লগত যিখিনি আমাৰ পৰম্পৰা ৰীতি নীতি আছে আপোনালোকৰ লগত ভাগ বতৰা কৰিম আশীৰ্বাদ কৰিব আমাৰ শুভ বিবাহৰ দাম্পত্য জীৱন যেন খুব সুন্দৰকৈ আগবঢ়াই লৈ যাব পাৰোঁ আপোনালোকৰ আশীৰ্বাদ আৰু উপস্থিতি হাতৰে কামনা কৰিছোঁ কৃষ্ণ ভগৱন্তলৈ বহুত বহুত সেৱা নিবেদন কৰি আজি আমাৰ শুভ বিবাহৰ আজি প্ৰথমটো দিনৰ প্ৰথম কাৰ্যসূচী আজি জোৰোণ ভকত বৈষ্ণৱসকলৰ লগত দেউতা আৰু ময়ো একেলগতে বহি জলপান খাইছোঁ সকলোলৈকে আমাৰ ফালৰ পৰা বহুত বহুত সেৱা নিবেদন কৰিছোঁ এয়া মৰমৰ ৰেণু পেহী আমি শৈশৱকালত পেহীৰ হাততে ডাঙৰ হোৱা পেহী কেনেকুৱা অনুভৱ আজি আজি মোৰ ভাল লাগিছে দুখ লাগিছে বৰ দুখ লাগিছে কান্দুনে হাঁহোনে লাগিছে মোৰ বৰ দুখ লাগিছে আজি পেহীয়ে খুব ধুনীয়া বিয়া নাম গায় বিয়া নাম এতিয়া আকৌ বিয়া নাম প্ৰথম লাইনটো প্ৰথম লাইনটো ন ধুনীয়া গাই থাকে সেইটো বাল্য কাল হেৰালে ধূলি মালিৰে যৌৱন কাল ৰল শিঙে তোৰ মুখতে সৃষ্টিৰ পাতনি মই নোৱাৰোঁ গাব দে পেহীলে বহুত বহুত শুভকামনা জ্ঞাপন কৰিছোঁ আচলতে সঁচাকৈ পেহীৰ হাততে আমি ডাঙৰ হোৱা পেহীয়ে আৱেগিক হৈ পৰিছে একো নাই পেহী আকৌ লগ পাম কেমেৰা আকৌ আহিব পেহী আকৌ কথা ক'ব এতিয়া পেহী আৱেগিক হৈ পৰিছে ধন্যবাদ পেহী মৰমৰ কইনাজনীলৈ চেনেহৰ এটি টোপোলা পঠিয়াইছোঁ আশা কৰিছোঁ জান তুমি খুব সুন্দৰকৈ আদৰি ল'বা আজি আমাৰ এই বিয়াখনৰ আচলতে মূল মানুহ কেইগৰাকী এইগৰাকী নহ'লে আজি বিয়াখনতো সম্পূৰ্ণ হৈ নুঠিব আৰু তাৰ জ্যেষ্ঠ হিচাপে আমাৰ সৰু আপা আছে আপা কেনেকুৱা অনুভৱ আপোনাৰ কেই নম্বৰ বিয়া এখন মই বহুতৰ বিয়া আপাৰ এতিয়ালৈকে তিনিখন চাৰিখন সাতখনমান হৈছে ভাল লাগিলে আৰু আছেতো আৰু আছে যদি দেৰি হ'ব দেৰি হ'ব দেৰি হ'ব আজি কেনেকুৱা অনুভৱ আজি ভাল অনুভৱ হৈছে আজি এইখনে ফূৰ্তি অলা বিয়া ইয়াতে ফূৰ্তি কৰিম বুলি আহিছোঁ অকণ ফূৰ্তিটো আৰু আজি ফূৰ্তি কৰিম বুলি আহিছোঁ কৰিম আৰু এইফালে আমাৰ মেছাগড়ৰ পৰা ৰেণু পেহী আছে ৰেণু পেহীয়ে পেহীয়ে এবাৰ আহিছিলে কেনেকুৱা লাগিছে এতিয়া গেংটো বহুত আজি হেভি হৈ আছে ঝাৰু ঝাৰুকৈ আছে পেহীয়ে এতিয়া বিয়া নাম এটা শুনিম নেকি গোটেইখিনি মুখত বিয়া নাম এটা গাই দিয়ক বগাই গাব পাহাৰ বগালে নি পাহাৰত বগালে পাহাৰী মইনা কোনে বাচি দিলে তোমাৰে কইনা বগালে পাহাৰী কইনা কোনে বাচি দিলে তোমাৰ
লৈ কইনা কোনেও বসা নাই নিজে মই চালো ফেসবুকৰ যোগে দিছি না কি হলো কোনেও বসা নাই নিজে মই পালো ধন্যবাদ আকৌ গাব এতিয়া মই খুৰি চলাইছো আমাৰ মামনি খুৰি মামনি খুৰি আমাৰ খুৰিটো কেনেকুৱা অনুভৱ জনাব আজি অনুভৱটো ভাল লাগিছে খুৰিটো বহুত দেৰিকৈ আহিছে আজি দেৰিকৈ আহিছে আপুনি মই তেজপুৰৰ পৰা কুকুৰ আনিছো কুকুৰা উদ্দেশ্যটো কুকুৰে বেছিকে পালে কুকুৰে বেছিকে উদ্দেশ্যটো পাইছে গুৰুত্ব কুকুৰে বেছি পালে গুৰুত্ব কুকুৰে বেছি পাইছে তাক থৈ মই আকৌ ইয়াত বেছি কোনে পাব লাগিছিলে তুমি পাব লাগিছিলে কিন্তু মই কুকুৰটো আকৌ গুৰুত্ব দিব লাগিব নহয় লগত লৈ আহিছো যিহেতু ন তাকো বেছি গুৰুত্ব দিছে তাকটো কষ্ট কৰিব কষ্ট দিব নোৱাৰি সেইকাৰণে আৰু বঢ়িয়া আকৌ খুৰিয়ে নাচিব নাচিম নাচিব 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 সেইফালে আমাৰ নৱগৰাকী আছে বৌ যথেষ্ট কষ্ট কৰি আছে ভালেই লাগিছে ভালেই লাগিছে আমাৰ নৱপুখৰ চাউল খোৱা দিনাখনে ককাইদেৱে যথেষ্ট কষ্ট কৰিছে তেওঁ ধুনীয়াকৈ বনাই দিছিলে বিহুত গাই বিহুত গাই বিহুত গাই এনেকৈ বিহু বিয়া নাম এটা বিয়া নামে গাওঁ নেকি গাই দিয়ক গাই দিয়ক ৰামে পাতি মহিষা অতীতৰে মৰমীক আইনাত জানো দেখিছা যদি আইনা দেখা নাই কিয় কষ্ট কৰিছা অতীতৰে মৰমীক কিয় দিলা বেদনা হ'ব দে বঢ়িয়া বঢ়িয়া ধুনীয়া হা এইফালে আমাৰ পেহী আছে আৰু এগৰাকী পেহী আছে বিয়া নামটো গাব নেকি ৰূপ কুমাৰ ভাবিবা ভৱিষ্যত বাইদেউ তোমাৰ পিতৃৰ বাতৰি বিবাহৰ কাৰণ কেনেকৈ চলাবা দাম্পত্যৰ জীৱন প্ৰকৃতি সংগ্ৰামত সৈনিক মৰে আপোনাৰ জীৱনত আপুনি সংগ্ৰামত আপুনি পৰে সত্যৰ চানে কি অসিংসাৰ বাণী তোমাৰ শহুহাহু কৰিবা ভক্তি তোমাৰে ভাই যাক কৰিবা মৰম আনন্দত কটাবা তোমাৰে জীৱন ৰভা কি কৈছে এইফালে বৌগাকী আছে এইফালে এগৰাকী পেহী আছে আমাৰ বুলু পেহী আছে বুলু পেহী কেনেকুৱা লাগিছে ভাল লাগিছে বহুত ভাল লাগিছে ধন্যবাদ দিছো আমি আচলতে এই পেহীসকলে আপাসকলৰ হাততে আচলতে সৰুতে ধূলি বালি কোমলি জামলি ডাঙৰ দীঘল হোৱা মই অকোবাৰ চিনাকি কৰি দিছোঁ এইফালে আমাৰ একদম জ্যেষ্ঠ আপা বিমলা আপা আছে গুৱাহাটীত থাকে আপা অঁ একদম এইফালে বিমলা আপা এইফালে আমাৰ হোৱাইটী আপা আছে এইফালে বৌ আছে গুৱাহাটীৰ এইফালে ৰোহিণী পেহী আছে এয়া অনিতা পেহী এইফালে আমাৰ ৰেণু পেহী এইফালে মামণি খুৰী এইফালে খুৰী নবৌ নামটো কৈ দিয়ক তিলু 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 নবৌ আছে সকলোৱে আজি আজিও পৰাই আজি গোটেই আমাৰ পৰিৱেশটো গৰম কৰি ৰাখিব মই পেহী অন্তা পেহী ওচৰলৈ আহিছোঁ অন্তা পেহী কেনেকুৱা লাগিছে ভাল লাগিছে সৰুতে কোচত লৈ ডাঙৰ কৰা সিহঁতক এক নম্বৰ কথা হ'লে এনেকুৱা হৈছে তাৰমানে দুদুল আৰু তুলতুল বুলি দুটা নাম ৰাখিলোঁ মই সদায় মনত ৰাখে যে দুদুল তুল অ' তুলতুল অ' দুদুল বুলি এনেই মনতে সোঁৱৰি থাকোঁ দুইটা নাম ময়ে ৰাখিছিলোঁ আচলতে অ' তুলতুল অ' তুলতুল বুলি গায় নাম আছে অঁ সেইটো গাই থাকোঁ অঁ এনেকৈ গাওঁ ইহঁতক সদায় তেনেকৈ লৈ নাহোঁ এতিয়া ডাঙৰ হ'লি সেইটো কাৰণে এনেকুৱা হৈছে মোৰ মনৰ পৰা এনেকুৱা হৈছে তাৰমানে পথাৰৰে কোমল বন তুলতুল তোমাৰ কোমল মন মলিয়া বয়সত বিয়া পতা কি কাৰণ চাহ দিবৰ কাৰণে নমটো আছিলে ভাত দিবৰ কাৰণে মা দেখোন আছিলে হৈ আছিলে এখন ঘৰ লগাই যুঁজাই তুল
তো লই ন করিবা দুখন হেতুয়ে কম মরমত সদায় থাকক ইয়াতে দীর্ঘজীবি হোক ধন্যবাদ বহুত বহুত ধন্যবাদ আজি এই নাম খাই গম পাইছে আহি থকা মানে বিয়া কাইলে বিয়াখন কিমান এটা অনুষ্ঠান গরম হব মানে আজি এইফালে আমার নবগাকি আছে বৌ গুহাটির পর আছে যথেষ্ট কষ্ট করে আছে একিন ট্রেভেলসত কালি যথেষ্ট কষ্ট করে আট ঘন্টা জার্নি ধন্যবাদ পুনৰ আহিম ভণ্টি হৈ আছে এইফালে আকৌ লগ পাম সকলোকে লগ পাম অনুষ্ঠান আজি পুৰা উখল মাখল হৈ আছে আমাৰ অনুপম বিতুপনৰ পদূলি আজি উদুলি মুদুলি হৈ আছে পুনৰ লগ পাম সকলোকে ধন্যবাদ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ।